এমি এক খবৰ যা শুনিলে আপোনাৰ হচিবি কৰবে কেমিতি সম্ভৱ এক পঞ্চতাৰকা হোটেলৰ জনে ব্যক্তি প্ৰায় দুই বৰ্ষ যদি দিনৰে কহা তেব ছা দে বৰ্ষ বিল হ'ল অথাৱন লক্ষা কিন্তু হোটেল কৰ্মচাৰীক চকমা দেইবু হোটেল ফেৰাৰ হৈগলে তেবে সবুঠাৰ বৰ কথা কেৱল কৰ্মচাৰীক লোভ দেখাই হাতৰে ৰখিছিলে ব্যক্তি জ এবে এনেই পঞ্চতারকা হোটেল রোজিট হাউস পক্ষ আইজিআই এয়ারপোর্ট থানারে এক মামলা রুজু করা তে হোটেল পরিচালনা করতে বার্ড এয়ারপোর্ট হোটেল প্রাইভেট লিমিটেড্র প্রতিনিধি বিনোদ মলহোত্রা এক এফআইআর এফআইআর উল্লেখ অোটেলরে ছুশ দত্ত নামক উক্ত ব্যক্তি জনক বিল বাবদক 58 লক্ষ টঙ্কা নদেই পলাইছন্তি হোটেলৰ ফ্ৰণ্ট অফিচ ডিপাৰ্টমেণ্টৰ মুখ্য প্ৰেম প্ৰকাশ সমস্ত নিয়ম উলংঘন কৰি দত্ত দিন ধৰি হোটেল ৰহিবতি হোটেল ৰূমৰ মূল্য নিৰূপণ কৰা সৈতে সমস্ত গেষ্ট বুজাবুজি কৰাৰ হোটেলৰ কম্পুটৰ চিষ্টম আছে কৰশ দত্ত কিছু নগদ অৰ্থ গ্ৰহণ কৰি কম্পুটৰ চফ্টৱেৰ জৰিয়তে ৰেকৰ্ড অদল বদল কৰি তেওঁক বিনা দেয় দীৰ্ঘদিন ধৰি হোটেলত ৰূমতি দিছিল ଏହାଛଡ଼ା ଦତ୍ତ ବିଭିନ୍ନ ସମୟରେ ଦଶଲକ୍ଷ ସାତ ଲକ୍ଷ ଓ କୋଡ଼ିଏ ଲକ୍ଷ ଟଙ୍କାର ଚେକ୍ ଦେଇଥିବା କଥା ହୋଟେଲ ଦୃଷ୍ଟିକୁ ଆସିଛି କିନ୍ତୁ ସେଗୁଡ଼ିକ ବାଉନ୍ସ ହୋଇଯାଇଛି ବୋଲି ଏଫ୍ଆଇଆର୍ରେ ଅଭିଯୋଗ କରାଯାଇଛି